দরজাখন খুলি লৈ ফ্রিজ দি গাখন বিচাৰি গ'লোঁ। এতিয়া দরজাখন আকৌ বন্ধ কৰি লওঁ। এতিয়া বাহত গাখন ভালকৈ বান্ধিলোঁ যাতে খুলি নপৰে। বলকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আপোনালোকক এনে এটা জ্ঞান দিম যিটো জ্ঞান আপোনালোকৰ জনা বহুত দৰকাৰ। কঁঠাল কেনেকৈ পাৰিব লাগে আৰু লগতে কেনেকৈ খাব লাগে আজি আপোনালোকক সেইটোৱে শিকাম। কঁঠালটো পাৰোঁতে বহুত অসুবিধাৰ সন্মুখীন হ'ব, সেইটো মোৰ আইডিয়া। প্ৰথম অসুবিধাটো হ'ল ডালপাতবোৰ আঁতৰাই ল'ব লাগে। এতিয়া ডালপাতবোৰ আঁতৰাৰ সময়ত জুখি পোৱা নাই, সেইবাবে এটা লাঠি বান্ধিলোঁ কিন্তু বান্ধিব পৰা নাই। এতিয়া অলপ খেৰ পালোঁ, খেৰেৰে ভালকৈ গাখন বান্ধিলোঁ। যদি ভালকৈ নাবান্ধো তেনেহ'লে গাখন আমাৰ মূৰত পৰিব আৰু আমাৰ মূৰটো ফাটি যাব। এতিয়া দাখন চাই বহুত ভাল লাগিছে, বাট কাম কৰিব পাৰেনে নাই? কামটো কৰিছে, ডালপাতবোৰ আঁতৰাব পাৰিছে, কিন্তু এতিয়া কঁঠালটো বহুত অসুবিধা হৈছে। কঁঠালটোকে কাটি লওঁ নেকি? এতিয়াই মোৰ গাত পৰিলে হয়, কিন্তু পৰা নাই, ভাগ্যৱান। এতিয়া আকৌ ডালপাতবোৰ অলপ চাফা কৰিব লাগিব, নহ'লে কঁঠালটো ঢুকি নাপাওঁ। এইয়া কি, এইটো কোম জেলুকুৱা কেঁচা কঁঠালটো কোম জেলুকুৱা। অ' মাই গড, এইটো বহুত লেতেৰা, ঘিণ লাগিছে চাই। পকা কঁঠালটো ঢুকি পোৱা নাই, সেইবাবে চেয়াৰখন লৈ যাওঁ, তাতে ঢুকি কঁঠালটো পাৰোঁতে বহুত সুবিধা হয়। তদন্তৰ পৰা আমি গম পাইছিলোঁ এই গছজোপাত এটা কঁঠাল পকিছিল আৰু সেইবাবে আজি আমাৰ এই অভিযান। কঁঠালটো পাৰোঁতে বহুত দিগদাৰ হৈ আছে, তথাপিও কঁঠালটো পাৰাৰ আপ্ৰাণ চেষ্টা চলাইছোঁ। কিন্তু এই আপোনালোকৰ দৰ্শকসকলক ভালকৈ মন দি চাব লাগে কেনেকৈ কঁঠাল পাৰিব লাগে আৰু লগতে কেনেকৈ খাব লাগে। দাঁতো চাই বহুত ভাল লাগিছে, কিন্তু এইটো কোনো কাম কৰা নাই। এতিয়া এটা আমাৰ গাঁৱৰ স্থানীয় বুদ্ধি, গছৰ ওপৰত উঠি কঁঠাল পৰা, এইটোৱে আমাৰ শেষ উপায়। শেষ উপায়ত মই বহুত কষ্ট কৰি আছোঁ। এই ডালটো হেভি আছেনে নেকি? আছে। এই ৰাম, বাচিলোঁ, অলপৰ কাৰণে বাচিলোঁ, তথাপিও বহুত কষ্ট হৈ আছে, বহুত। এইটোহে এটা বুদ্ধি, ভাল বুদ্ধি। আপোনালোকে এটা কথা মনত ৰাখিব যে পকা কঁঠাল কেতিয়াও ওপৰৰ পৰা পেলাই নিদিব, সেইবাবে মই মোনা আনি আছোঁ, যাৰ বাবে মোনাত ভৰাই কঁঠালটো লাহে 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 লাহেকৈ নমাই দিম, যাৰ বাবে মই এতিয়া কি ব্যৱস্থা কৰিম? ভৰিৰ আঙুলিৰে, ভৰিৰ আঙুলিৰে ওপৰত উঠাই মোনাটো ভালকৈ কঁঠালটো সোমাই সোমাই লাহে লাহেকৈ তলত নমাই দিম, যাতে কঁঠালটো ফাটি নাযায় আৰু খাওঁতে কোনো অসুবিধাৰ সৃষ্টি নহয়। সেইবাবে গছৰ ওপৰত উঠি ভালেই লাগিছে, এটা নতুন অভিজ্ঞতা মই অৰ্জন কৰিব পাৰিছোঁ। কিমান ধুনীয়া এটা দৃশ্য, আৰু কঁঠালটো পাৰোঁতে অসুবিধা হৈ আছে, কষ্টৰ পৰ সদায় মিঠা, বহুত কষ্ট হৈ আছে। জিম কৰিলে ভাল হ'লে হ'লে, কিন্তু মই অকলে ৰাখিব পৰা নাই। দাদা লোৱা, দাদা লোৱা, জলদি জলদি লোৱা দাদা। দাদাৰ ল'লে মোক নহয়, কঁঠালটো ল'লে। কঁঠালৰ যিটো শুনা, কঁঠালটো দেখাত বহুত ভাল লাগিছে, নিশ্চয় মিঠা হ'ব, কষ্ট হ'ল মিঠা। গাখন আনিছোঁ যদিও এইটো অলপ কাম কৰিছে, বেছি কাম কৰা নাই। যদি ভিডিঅ' ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু কি কৰিব, ছাবস্ক্ৰাইব কৰিব। মই গছৰ ওপৰত উঠি কঁঠালক লৈ ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ গাইজ, প্লিজ। এতিয়া গছৰ পৰা নামি যাওঁ, মই ভাগ্যৱান যাতে মোক পৰুৱা বিচা গাত লগা নাই, লাগিলে গাত বগৰা বগৰা হৈ গ'ল হ'লে। এতিয়া মই মোৰ নামোতে অলপ কষ্ট হৈ আছে, কষ্ট হৈ আছে। এতিয়া জাপ মাৰি দিওঁ নেকি? জাপেই মাৰি দিওঁ, জাপ মাৰি দিওঁ। মোৰ বিখ্যাত চেণ্ডেলযোৰ পিন্ধি ঘৰ আহি চালোঁ, দাখন থলোঁ, কঁঠালটো বিয়া দিব। কঁঠালটো আনিলোঁ, এতিয়া হাত চাবোনেৰে ধুই ধুনীয়াকৈ পিছত আনবক্সিং কৰিম কঁঠালটো, আপোনালোক ৱেইট কৰক। চাবোনেৰে ভালকৈ হাতখন ধুলোঁ, হাতত ধুতি বুজানি জংগল টংগলৰ পৰা ঘূৰি আহিলোঁ। চাওক, কঁঠালৰ চাৰিওফালৰ দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, চাৰিওফালৰ দৃশ্য এটা এটা বিন্দু পৰ্যন্তৰে আপোনালোকক দেখাই আছোঁ। আপোনালোকে মনত ৰাখিব, কঁঠাল খোৱাৰ আগত হাতত ভালকৈ মিঠাতেল আনি ল'ব লাগে, নহ'লে আঠা কৰে। অ' মাই গড, বহুত বহুত তেল পৰিব, এনেই তেলৰ যি দাম, তথাপিও ফুলফিল তেল মই হাতত ভালকৈ আনি ল'লোঁ। এতিয়া কঁঠালটো আনবক্সিং কৰোঁ, উঠি যাওঁ, উঠি যাওঁ, উঠি যাওঁ। মাত্ৰ দুটা কোৰ আছিল, দুটা কোৰ এটা চাইছা, মজা
Comment box for the night.